হাকু ডাল কমছে কম 200 বছৰ ওপৰ আছে গাইস এৰক হৈছে মেজেঙা টাউন মেজেঙা বুলি কৈ জায়গা ৰখো সো বলক আগলে আও যাও কথাটো হল কি হ্যালো গাইস কি কৰো সকলে ওয়েলকাম টু মাই ইউটিউব চ্যানেল তো আজি আহিছিলোঁ মই নাজিয়ালে আৰু ভাবিছোঁ নাজিয়া টাউনখন আপোনালোকে এবাৰ এক্সপ্লোৰ কৰিলোঁ তো নাযাওঁ কোৰ্টৰ পৰা নাযাওঁগৈ ভাবিছোঁ তো অকণ বেলেগ এডোখৰ ঠাই অলপ ষ্টেচন হওক বা বেলেগ যিবা হওক নাজিয়া হওক নামটি হওক বা নামটিৰ ওচৰত এটা ভাল কিবা নাজানো কিহৰ হয় আহোম ৰজাই কিবা এটা মৈদাম আছে মৈদাম দেখুৱাম আৰু বোলক নাজিয়া টাউনখন আৰু নামটিৰ অংশ অকণমান এক্সপ্ল'ৰ কৰোঁ ষ্টেচন চ' এটা ষ্টেচনত যাওঁ অকণ দুৰ্ভাগ্য যে ট্ৰেইন এখন আহিছে ষ্টেচনৰ ওচৰত চাওঁ এবাৰ চেক কৰি লওক বাইছ এটা ষ্টেচনত ট্ৰেইন এখন আহি আছে হয় এইখনেই ইয়াত ইমান মানুহে নাই এখন ট্ৰেইন নৰখায় নেকি এখনো এটাও মানুহ নাই ষ্টেচন পূৰা উদং মানে ডিব্ৰুগড় টু দিল্লী যায় তামান স্পীড আছিলে নাজিৰা ষ্টেচন এতিয়া বোলক আমি অকণ আৰু আছে বেলেগ বহুত ভাল ভাল জেগা বোলক এক্সপ্ল'ৰ কৰোঁ আৰু অকণ এইপিনে সোমাই গৈ লিগিৰ পুখুৰী এটা জেগা আছে পাৰিলে সেই লিগিৰ পুখুৰীত দেখুৱাব পাৰি চেষ্টা কৰিম জেগা পালোহি লিগি পুখুৰীত নগ'লোঁ মানে সোমাই আহিছিলোঁ কিন্তু ৰোড কনষ্ট্ৰাকশ্যন চলি আছে আৰু মানে পুলিচে যাবলৈ দিয়া নাই বাইক গাড়ী মানে বহুত বেয়া ৰাস্তাৰ কাৰণে এটা জেগা ৰ'লোহি আহি বোম প্লেচ এইটো চক মাজে মাজে এই জেগাবিলাক এবাৰ অহা হয় দাদাহঁতৰ লগত মই প্লেচ এই প্লেচটো বহুত ভাল লাগে এইটো অইলে লৈ থোৱা আছে মানে টাউনখন চাম আৰু কি কথা চাই যাম আৰু লাহে লাহে গাইজ এইডোখৰ হৈছে মেজেঙা টাউন মেজেঙা বুলি কৈ জেগাডোখৰ চ' বলক আগলৈ আহ যাওঁ নামটি চাৰিআলি বুলি কয় তো ইয়াৰ নামটি চাৰিআলি কৈ দেখ এমেজিং প্লেচ আৰু ইয়াৰ যদি বহুত ভাল ভাল প্লেচ দেখাব জানো পাওঁ মই আপোনালোকে আগৰ অতীজৰ দিনৰ শিলৰ আকৌ দেখিছে বা বেলেগ কিবা সাঁকো দেখিছে কিন্তু নামটিটো এটা এনেকুৱা সাঁকো আছে যে শিলৰ হয় ব্ৰিটিছৰ দিনে চাব যদি চাই যদি দেখা যাব সেয়া সাঁকো ডাল কমচে কম 200 বছৰ ওপৰত আছে আকৌ বনাই আছে তেওঁ এইডাল 200 বছৰ ওপৰত এনেকৈ আছে কিন্তু এইবোৰ অকণমান মেৰামতি কৰা ভুল হোৱাৰ বাবে এতিয়া এইবোৰ ধ্বংস হৈ গৈছে ওপৰত এডাল সাঁকোৰ হয় তাকে বেছি বুলি ক'লে আনে বিচ্ছদিন নহয়
হাকু হয় এডাল পুরো কাম হব পড়া আমি নিজে জানিব লাগে যে কিমান দিনে পোনা বস্তু লাগে কো বেয়া হোয়া নাই হেবাকে চলি আছে হাজার হাজার গাড়ি যায় তেও হাকুডাল বেয়া হোয়া নাই কিন্তু এই দেখি জানো এটা সরকার এবো ঠিক কইব পাই কেন পড়েন হয় তো আমি নিজে ইনস্পায়ার করব লাগে নিজকে যে ব্রিটিশ সকলৰ পৰা ইংলেণ্ডৰ সকলৰ পৰা কিমান উন্নত বস্তু আছে কিমান উন্নত টেকনলজি আছে তেতিয়া 200-300-400 বছৰ আগতে কিমান টেকনলজি ভাল আছিলে ভাবকচোন বাৰু আৰু আমাৰ ইণ্ডিয়াৰ ভাবক আৰু তেতিয়া তেওঁলোকৰ তেতিয়াই ভাবক কম্পেয়াৰ কৰিব নোৱাৰা এতিয়া এটা মৈদাম আছে মৈদামটো চাই লওক ফাৰ্ষ্ট সহি এখন স্কুলৰ স্কুলৰ নামটো আছিলে কি জান পাহৰি থাকিলো নামটো কি কোনকে আছা তুমি নামটো আৰু ইয়াত এখন স্কুল আছে চামগুৰি মধ্য ইংৰাজী হাইস্কুল বুলি আৰু তাত ছাৰক সুধিলোঁ ছাৰ হেড ছাৰে ক'লে যে মই গোটেইখিনি বৰ্ণনা কৰিম ছাৰ আহিছে তেওঁ বৰ্ণনা কৰি দিব বোলক আমি এবাৰ মৈদামটো চাই লওঁ নামটো দিয়াৰ সংক্ৰান্তত ৰাইজে ক'লে যে এই স্থানীয় যিটো ৰজা মৈদাম এই ৰজা মৈদামৰ নামেৰে নামকৰণ কৰা হয় কথাটো হ'ল কি যে জনশ্ৰুতি মতে এই মৈদামটো লৰা ৰজা মৈদাম যাক চুলিখা বা ৰত্নধৰ জিংহ বুলি কয় আচলতে বুৰঞ্জী মতে এনেকৈ আছে যে ৰূপ সিং যেতিয়া মানে গদাধৰ সিংহই ৰাইজ এতিয়া ইয়াৰ পৰা ওলালোঁ ছাৰে ধুনীয়াকৈ বুজাইও দিলে আৰু বহুত চৰকাৰৰ পৰা এটা ফাণ্ড আহিছে ভালকৈ মনাবলৈ বা পাৰ্ক মনাবলৈ ল'ৰা ছোৱালী আহিবলৈ বা মানে মানুহ চাবলৈ আহিবলৈ তো এইটো ছাৰে কোৱা মতে এইটো হৈছে লৰা ৰজা ভাগৰ মৈদাম ইমান ভালকৈ চিনাক্ত কৰিব নোৱাৰিলে তেওঁ মানে কাৰ মৈদাম ধৰিব নোৱাৰিলে মানে কোন ৰজাৰ মৈদাম কিন্তু ছাৰে কোৱা মতে এইটো লৰা ৰজাৰ মৈদাম বুলি সকলোৱে চিনাক্ত কৰি থৈছে আদেশ অকণমান অনুৰোধ কৰা হৈছে যে মৈদামটো ভালকৈ দিয়ক বহুত ভাল বস্তু হয় সেয়া আছিলে আজি ব্লগ মানে ভিডিঅ'টো ইমান মানে প্ৰফেচনেল ভিডিঅ' কৰিবলৈ আজি বিচৰা নাছিলোঁ কাৰণ কোনো প্লেনিং নাছিলে চ' এনেই অকস্মাতত আহি যোৱা এতিয়া বোলক কলেজত যাওঁ কলেজৰ পৰা মাতি আছে ছাৰহঁতে এতিয়া বোলক আজি ভিডিঅ'টো ইমানে সামৰণি পাইছোঁ ভাল লাগিলে ছাৰ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু এভৰিথিং কৰি দিব চ' বাই বাই গাইছ